অতুল বৰা ডাঙৰীয়াই কোনো ধৰণৰ তেওঁৰ চাৰ্টিফিকেট নথকাকৈ এগৰাকী মন্ত্ৰী হৈ এইধৰণে গৰুক বেজী দি আছে নানা পাতেকাৰ নিচিনাকৈ অতুল বৰাই যদি কিবা ভেটেনেৰী চাৰ্টিফিকেট আছে আমি নাজানো আপোনালোকে জানে যে যোৱাকালি বোকাখাটৰ ব্ৰান বানাক্ৰান্ত অঞ্চলত এটা পশু চিকিৎসা শিবিৰ হৈছিলে তাত আমি দেখিছোঁ যে যোৱা সময়খিনিত মানুহৰ কাৰণে কিছু চৰকাৰে লাংফাং ক্ষতিপূৰণ বা বানা বান সাহাৰ্য দিছে যদিও কিন্তু পশু পক্ষীৰ ক্ষেত্ৰত আমি দেখিছিলোঁ যে সেয়া পশু দানাই হওক বা চিকিৎসাৰ ক্ষেত্ৰত চূড়ান্তৰূপে চৰকাৰখন ব্যৰ্থ হৈছিলে আৰু যোৱাকালি আমি দেখিলোঁ যে গোটেই ব্যৰ্থতাটো ঢাকিবৰ কাৰণে সন্মানীয় বোকাখাট সমষ্টিৰ যিগৰাকী বিধায়ক আৰু কৃষিমন্ত্ৰী তেখেতে যি অদ্ভুত কাণ্ড সংঘটিত কৰিলে যি আইন বিৰোধী কাণ্ড সংঘটিত কৰিলে তেওঁৰ সম্পূৰ্ণ ব্যৰ্থতা নিজৰ সমষ্টিত নিজৰ বিভাগটোৰ ব্যৰ্থতা ঢাকিবৰ কাৰণে তেওঁ নিজে হাতত বেজী লৈ নিজে এগৰাকী পশু চিকিৎসকৰ নিচিনাকৈ বে আইনীভাৱে যি কাণ্ড কৰিলে সেই কাণ্ডক কোনো আমাৰ গৰিহণা জনোৱাৰ ভাষা নাই এয়া সম্পূৰ্ণৰূপ ৰূপে বে আইনী সম্পূৰ্ণৰূপে এণ্টি মেডিকেল এথিক্স আৰু সম্পূৰ্ণৰূপে আইনৰ বহিৰ্ভূত পশুপক্ষী আইন দুখনকৈ পশুপক্ষী আইনৰ বিৰুদ্ধে সেই কাম এই কামৰ আমি বিৰোধিতা কৰিছোঁ আৰু বিৰোধিতা কৰি আজি আমি যিহেতু আইন সকলোৰে কাৰণে সমান সেইকাৰণে আমি আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতি গোলাঘাট জিলাৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিৰকজ্যোতি শইকীয়াৰ স্বাক্ষৰিত এখন এজাহাৰ দাখিল কৰিছোঁ আৰু পোনপটীয়াকৈ আমি তাত দুখন দুয়োখন আইনৰ নাম লিখি দিছোঁ যে দি আছাম কেটেল প্ৰিজাৰ্ভেশ্যন এক্ট টু থাউজেণ্ড টুৱেণ্টি টু এমেণ্ডেড আৰু দি প্ৰি প্ৰিভেনশ্যন অফ টু এনিমেল এক্ট এইখন আপোনাৰ দুখন এক্টৰ আমি দিছোঁ দুয়োখন এক্টৰ বহিৰ্ভূত এই কাণ্ড সংঘটিত হৈছে কাৰণ আপোনালোক সকলোৱে জানে যে এই আইনখনত স্পষ্টভাৱে লিখা আছে যে যদি সেই এটা গৰুক বিশেষভাৱে গৰুক যদি নিৰ্দিষ্ট টাইমতকৈ বেছিকৈ হাল বায় তেতিয়াহ'লেও সেয়া যিগৰাকী হালোৱা তেখেত আইনত দণ্ডনীয় হ'ব যদি বান্ধি থৈ খাবলৈ নিদিয়ে তেতিয়াহ'লেও তেওঁলোক দণ্ডনীয় হ'ব আৰু অত্যাচাৰ যদি কৰে তেতিয়াহ'লে তেওঁলোক দণ্ডনীয় হ'ব কিন্তু তেনে ক্ষেত্ৰত আমি দেখিলোঁ যে অতুল বৰা ডাঙৰীয়াই কোনো ধৰণৰ ডিপ্ল'মা আমি জনাত তেওঁৰ কোনো ডিপ্ল'মা নাই তেওঁ কোনো ধৰণৰ ভেটেনেৰী ছাইন্সৰ লগত কোনো সম্পৰ্ক নাই তেওঁ এগৰাকী মন্ত্ৰী আজি তেওঁ কৃষি বিভাগৰ পশুপালন বিভাগৰ মন্ত্ৰী কাইলৈ হয়তো তাক সলনি কৰি বেলেগক দি দিব বা পৰহিলৈ সাৰিলে তেওঁ ঘৰত বহি থাকিব লাগিব গতিকে তেনেস্থলত মন্ত্ৰী এগৰাকীয়ে কোনো ধৰণৰ ডিপ্ল'মা নথকাকৈ এটা অজান জন্তুক প্ৰাণীক কেনেকৈ এইধৰণে অত্যাচাৰ কৰিব পাৰে আজি মানুহে হ'লে হয় গৰুটোৱে হয়তো চাগে বিষাইছে গম পাইছে কিন্তু মানুহে হ'লে তাৰ প্ৰতিবাদ কৰিব যে মোক বিষাইছে নিদিবা কিন্তু গৰু পশুপক্ষীয়ে কেতিয়াও নাজানে কিন্তু এইধৰণে এগৰাকী মন্ত্ৰীয়ে দুখন আইন বা আৰু হয়তো আইন আছে এইধৰণে যি কঠোৰ আইন আছে আমি জানো যে দ্য আছাম কেটেল প্ৰিজাৰ্ভেশ্যন এক্ট টু থাউজেণ্ড টুৱেণ্টি টু ইয়াৰ আগৰ যিখন দ্য আছাম কেটেল প্ৰিজাৰ্ভেশ্যন এক্ট টু থাউজেণ্ড নাইনটিন ফিফটি সেইখন এমেণ্ডমেণ্ট কৰি টু থাউজেণ্ড টুৱেণ্টি টু কৰি অধিক কঠোৰ কৰা হৈছে সেই আইনখনত আঠ বছৰতকৈ বেছি দণ্ড বা তেওঁক জেলৰ ব্যৱস্থা কৰা হৈছে যদি এই ধৰণে পশু পক্ষীক অত্যাচাৰ কৰে গতিকে এই একেই যিহেতু আইন সকলোৰে বাবে সমান বুলি কয় আইন সকলোৰে কাৰণে সমান হ'ব লাগিব গতিকে সাধাৰণ মানুহৰ ক্ষেত্ৰত পশু পক্ষীক অত্যাচাৰ কৰিলে যি ধৰণৰ যি ধৰণৰ শাস্তি হয় অতুল বৰা ডাঙৰীয়াই যোৱাকালি নিজৰ ব্যৰ্থতা ঢাকিবলৈ গৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নিচিনাকৈ পাব্লিচিটি ষ্টান্ত কৰিবলৈ গৈ কথাই কথাই ফেচবুকত তেওঁৰ শৰীৰ চৰ্চা ফেচবুকত তেওঁ খোজকাঢ়ি থকা ফটো যেনেকৈ দিয়ে তেনেকৈ তেওঁ নিজেই ডাক্তৰ দেখুৱাই ভেটেনেৰী ডাক্তৰ দেখুৱাই আইন বহীভূতৰ পৰা বেজি দিবলৈ গৈ যি চূড়ান্ত বে আইনী কাম কৰিছে তাৰ কাৰণে শাস্তি পাব লাগিব সেইকাৰণে আমি আজি এজাহাৰ দাখিল কৰিছোঁ আৰু কি ব্যৱস্থা লয় আমি পুলিচলৈ বাট চাম প্ৰশাসনলৈ বাট চাম আৰু আমি পশুপালন বিভাগৰ সঞ্চালক ডাঙৰীয়াকো কৈছোঁ আপোনালোকৰ বিভাগীয় ব্যাগুম ডাক্তৰ তাত আশে পাশে আছিলে যিহেতু এইটো পশু চিকিৎসা শিবিৰ আছিলে তেওঁলোকে কিয় প্ৰতিবাদ নকৰিলে আৰু আপুনি দেখা নাই নেকি এই ফটোখন যদি দেখা নাই আমি সংবাদ মাধ্যমৰ জৰিয়তে এই ফটোখন দেখুৱাইছোঁ এই ফটোখনত কেনেকৈ অতুল বৰা ডাঙৰীয়াই কোনো ধৰণৰ তেওঁৰ চাৰ্টিফিকেট নথকাকৈ এগৰাকী মন্ত্ৰী হৈ এইধৰণে গৰুক বেজী দি আছে কোনোবাই সেইটো ক'ব পাৰে যে এয়া পৰম্পৰা পৰম্পৰাৰ নামত আমি আগতে দেখিছোঁ যে আমাৰ অঞ্চলবিলাকতো আমাৰ ককা আইতাৰ দিনত শুনিছিলোঁ যে যেতিয়া এন আৰ টিচিয়া নাছিলে তেতিয়া হেনো মানুহ এজনক বেহুচ কৰিবৰ কাৰণে মূৰৰ পিছফালে মাৰ মাৰি দিয়ে আৰু মানুহজন বেহুচ হৈ যায় আৰু তেওঁক অপাৰেচন কৰে কিন্তু আজিৰ দিনটোত কৰিব পাৰিব নেকি ছাইন্স কিমান বাহিৰলৈ গুচি গ'ল কেনেকুৱা ধৰণৰ এক্ট আহিলে এতিয়া গতিকে এজন সাধাৰণ মানুহে কোনো ধৰণৰ ডিপ্ল'মা ন অতুল বৰা ডাঙৰীয়া কাইলৈ সাধাৰণ মানুহ হৈ যাব তেওঁৰ কোনো ডিপ্ল'মা নাই নে আমি নাজানো যে নানা পাতেকাৰ নিচিনাকৈ আমি দেখিছিলোঁ যে নানা পাতেকাই কাৰ্গিল যুদ্ধত তেওঁ হাতত বন্দুক লৈ যুদ্ধ কৰিবলৈ গৈছিলে আৰু যেতিয়া সম্পূৰ্ণ তাৰ প্ৰতিবাদ হৈছিলে তেতিয়া ডিফেন্স মিনিষ্টাৰজনেও গম পোৱা নাছিলে যে নানা পাতেকাৰ শ্বুটাৰ শ্বুটিঙৰ চাৰি বছৰে ট্ৰেইনিং লৈ থৈছে তেনেকৈ যদি নানা পাতেকাৰ নিচিনাকৈ অতুল বৰাই যদি কিবা ভেটেনেৰী চাৰ্টিফিকেট আছে আমি নাজানো সেইখন দেখুৱাব লাগে যদি তেওঁ ভেটেনেৰি ক'ৰবাত পঢ়ি থৈছে গতিকে নানা পাতেকাৰ হ'বলৈ যোৱাটো কেনেকুৱা ধৰণৰ কাণ্ড সেইটো অসমৰ ৰাইজে বিচাৰ কৰিব গতিকে চিৰিয়াছ কথাটো হৈছে এই ধৰণেৰে কোনো ধৰণৰ ট্ৰেইনিং নথকাকৈ কোনো ধৰণৰ ডিপ্ল'মা নথকাকৈ কোনো ধৰণৰ ছায়েঞ্চৰ লগত সম্পৰ্ক নথকাকৈ এগৰাকী মন্ত্ৰী হিচাপে এনেকৈ অজান পশুপক্ষীক এইধৰণে বেজী দি এইধৰণে মিডিয়াৰ আগত আহি এই ধৰণৰ অত্যাচাৰ কৰোৱা যি দুখন এক্টৰৰ কথা মই ইতিমধ্যে কৈছোঁ দুয়োখন এক্টৰ অধীনক তেখেতক গ্ৰেপ্তাৰ কৰিব লাগে আৰু গ্ৰেপ্তাৰ কৰি কঠোৰতকৈ কঠোৰতম শাস্তি দিব লাগে